আজি দুপৰীয়া ভাতমুঠি খাবলৈ লৈছোঁ। এইটো দেখিছানে, এইটো হৈছে কলডিলৰ পিটিকা, লগত তিল দিয়া আছে। এইবোৰ দেখিছানে, ক'লা ক'লা তিল আছে, এইবোৰ পিঁয়াজ চিয়াজ দি ধুনীয়াকৈ পিটিকা কৰিছে। আৰু এইটো হৈছে পটল ফ্ৰাই, এইফালে দাংবডী চব্জি, এইটো বেঙেনা পিটিকা, আৰু এইফালে মচুৰ দাইল আছে বিলাহী দিয়া, আৰু এইফালে ভাত। আজি দুপৰীয়া একদম নিৰামিষ খাম। আজি সদায় অকল মাছ মাংস খাবলৈ পাব, এনেকৈ সদায় নিৰামিষো খাব লাগে। এটা আছে একদম স্পেচিয়েল, মানে বীজলকীয়া আচাৰ, এইটো ঘৰতে বনোৱা বীজলকীয়া আচাৰ। এইটো মোক খুৰীয়ে দিছিলে, আমাৰ মানে সাংঘাতিক জ্বলা এইটো, আৰু ইমান ধুনীয়া এটা চেণ্ট আছে জলকীয়াটো, চেণ্টটোতে খাবলৈ মন যায়। আৰু এইটো এইফালে দেখিছে বীজলকীয়া আচাৰ, কি ধুনীয়া আচাৰ এইটো, বেছি ল'ব নোৱাৰি, অকণমান হ'লেই হৈ যায়। আৰু অকণমান ছাইডতে লৈ লৈছোঁ, এইকণে পুৰা পাই যাব আৰু, ইয়াৰ চেণ্টটো ইমান ধুনীয়া। এইখিনি বহুত দিন খাব পৰা হ'ব, বহুত দিন খোৱা নাই কলডিলৰ পিটিকা, আজি খাওঁচোন। এইটো কলডিলৰ পিটিকা লগত ভাত কেইটামান সানি লওঁ, মিঠাতেল দিয়া আছে, কেঁচা মিঠাতেল, বৰ ধুনীয়া টেষ্ট এটা আছে এইটো। লগত এয়া খৰুৱা বেঙেনা পিটিকা, ভাতৰ লগত আৰু পিটিকাকণ হ'লে একো নহ'লেও হৈ যায়। মচুৰ দাইলসোপা খাবলৈও মন নাযায়, এনেকৈ পিটিকাকণেই খাবলৈ মন যায়। একদম ধুনীয়া হৈছে পিটিকা। কলডিলৰ পিটিকা কুকাৰত বইল কৰি লৈ বইল কৰি দিব, ইয়াতে লগতে মচুৰ দাইল দুটামান বইল কৰি দিওঁ বুলি ক'লে দিব পাৰে, তেতিয়া আৰু ধুনীয়া হয় খাবলৈ। পটলটো এনেকৈ কাটি লৈ বেচনত জুবিয়াইও ফ্ৰাই কৰি ল'ব পাৰে, তেতিয়াও এটা এক্সট্ৰা সোৱাদ হয়। আমাৰ অসমীয়া ইমানেই ধুনীয়া ধুনীয়া ৰেচিপি আছে, বাহিৰৰ মানুহ শলাগি থাকে খায়, নিজৰ নিজৰ বাৰীতে ঢেৰ শাক পাচলি ওলায় খাওঁ বুলি ক'লে। বেঙেনাৰ লগত পিঁয়াজ আৰু জলকীয়া দিয়া আছে, লগত কেঁচাতেল আদা, আজি দুপৰীয়া ভাত খাইছোঁ, এনেকৈ খাই দিলোঁ, নিৰামিষ যদিও খাই বৰ ধুনীয়া লাগিলে, একদম চুচি বাচি খালোঁ। আমাৰ অসমীয়া থালিবোৰ এনেকুৱাই, আলু পিটিকা চব্জি তব্জি চাটনি তাটনি এখন হ'লে ধুনীয়াকৈ খাই দিব পাৰি। আৰু ভিডিঅ'টো যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰো কৰিব। আজিলৈ বাই বাই।